পি আই এল দাখিল কৰিছে 6,449 গৰাকী অভিভাৱকে। উচ্চতম ন্যায়ালয়ত পি আই এল দাখিল ৰাজ্যিক বৰ্ডৰ অধীনস্থ দ্বাদশ শ্ৰেণীৰ পৰীক্ষা বাতিলৰ দাবীত জনোৱা হৈছে। জৰুৰী শুনানিৰ বাবে উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰা হৈছে। অধিবক্তা মমতা শৰ্মাই দাখিল কৰিছে অভিভাৱকৰ হৈ পি আই এল। ৰাজহুৱা স্বাৰ্থজড়িত এখন আবেদন ইতিমধ্যে দাখিল কৰা হৈছে। ৰাজ্যিক বৰ্ডৰ অধীনস্থ দ্বাদশ শ্ৰেণীৰ পৰীক্ষা বাতিলৰ বাবে আবেদন জনোৱা হৈছে। এই আবেদনৰ জৰিয়তে আৰু উচ্চতম ন্যায়ালয়ত পি আই এল দাখিল কৰিছে 6,449 গৰাকী অভিভাৱকে। ৰাজ্যিক বৰ্ডৰ অধীনস্থ দ্বাদশ শ্ৰেণীৰ পৰীক্ষা বাতিলৰ দাবী জনোৱা হৈছে এই পি আই এলৰ জৰিয়তে। আৰু জৰুৰী শুনানিৰ বাবে সৰ্বোচ্চ ন্যায়ালয়ত আবেদন দাখিল কৰা হৈছে। অধিবক্তা মমতা শৰ্মাই দাখিল কৰিছে অভিভাৱকৰ হৈ ৰাজহুৱা স্বাৰ্থজড়িত আবেদন। আমাৰ এইটোৱে আশা যে এক্সামটো অতি সোনকালে হ'লে ভাল হয়। এই কোভিড চিচুৱেশ্যনত যেনেকুৱা পৰিস্থিতি হৈ আছে, তো তেনেকৈ প্ৰটকল মানি চলি এক্সামটো অতি সোনকালে হয়, নহ'লে বাহিৰত পঢ়িব যোৱা ষ্টুডেণ্টৰ বহুত প্ৰব্লেম হ'ব। মানে কনফিউজ আছিলোঁ, বাট এতিয়াও থিৰাংকে কোৱা নাই কেনেকৈ তিনিটা ছাবজেক্টৰ কেনেকুৱা মানে পৰিকল্পনা হাতত ল'ব। এতিয়া আমিতো যিকোনো এটা বিষয় ল'লে নহ'ব, এতিয়া চৰকাৰে কি হিচাপত আমাক এটা গাইডলাইন দিব সেই বিষয়ে আমি নাজানো। নিজৰ ধাৰণা যদি আমি কিবা এটা লওঁ সেইটোতো আমি ক'ব নোৱাৰোঁ। এক্সামটো পাতিলে সম্পূৰ্ণ বিষয়ে পাতিব লাগে, কাৰণ নহ'লে আমাৰ কি হ'ব, মাৰ্কশ্বিটবিলাক আগৰ মানদণ্ডৰ লগত আমাৰ নিমিলিব। আমাক সম্পূৰ্ণ এখন ভাল মানদণ্ডৰ মাৰ্কশ্বিট লাগে। তেওঁলোকে আমাক 10 দিনৰ পিছত এছ অ' পিটো দিয়াৰ কথা কৈছে। সেই এছ অ' পিটো 10 দিনৰ পিছত নিদি আমাৰ 10 দিনলৈ আমাৰ ধৈৰ্য হেৰাই গৈছে। আমি একদম অধৈৰ্য হৈ পৰিছোঁ। আমাৰ এক্সামটো অনতি পলমে পাতিব লাগে। ইলেকশ্যনৰ কাৰণে ফেব্ৰুৱাৰী নহ'ল, তাৰপিছত মে'ত পঠাই দিল। মে'ৰ পৰাতো কৰোণা সংক্ৰমণ বাঢ়ি গ'ল, বাঢ়ি যায় বা আগষ্টত ক'লে, এতিয়া কৈছে 3টা ছাবজেক্টৰ হ'ব। যিহেতু আমি 6টা ছাবজেক্টৰে হৈছোঁ, তো পঢ়িছোঁ, কিন্তু চৰকাৰেতো কিবা ভাবি গৈছে 3টা ছাবজেক্টৰ হ'ব। তো ভাবোঁ যি সিদ্ধান্ত লৈ অতি সোনকালে আমাক জনাই দিলে ভাল হয়। মই ভাবোঁ আগষ্টতকৈ যদি অলপ আগত যদি পাতিব পৰা হয় তেতিয়াহ'লে আৰু ভাল হয়। আৰু যি বিষয়ৰ কথা কৈ আছে, এই বিষয় 3টা কেনেধৰণে হ'ব বা কি কি বিষয় হ'ব, এইটো অতি সোনকালে যদি চৰকাৰে সিদ্ধান্ত লয় বা শিক্ষা বৰ্ডে যদি সিদ্ধান্ত লয় তেতিয়াহ'লে অতি উপকৃত হ'ব বুলি মই ভাবোঁ। যি সময়ত ফেব্ৰুৱাৰী মাহতে সেৱা আৰু এছ এক তেওঁলোকে পৰীক্ষা অনুষ্ঠিত কৰিবৰ বাবে তেওঁলোকে সাজু হৈছিলে, সেই সময়ত কিন্তু তেতিয়াৰ শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া চৰকাৰখনে কিন্তু সেই পৰীক্ষা অনুষ্ঠিত কৰিবলৈ নিদিলে। গতিকে এতিয়া সম্পূৰ্ণ বিষয়টোৰ পৰা এক আজব কাইদাৰে মুখ্যমন্ত্ৰী ডাঙৰীয়া আঁতৰি আছে। গতিকে আমাৰ স্পষ্ট দাবী, অতি শীঘ্ৰে সমগ্ৰ বিষয়টো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নিজৰ নখ দৰ্পণত আনিব লাগে আৰু অতি শীঘ্ৰে তাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে।